নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্টিপক জনাইছোঁ বন্ধুসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত নটিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম গা ধোৱাৰ সময়ত নকৰিব এই দুটা কাম বন্ধুসকল প্ৰত্যেক ব্যক্তিৰ জীৱনত এক অবিচ্ছেদ্য অংগ হ'ল স্নান কাৰণ এইটো খুবেই গুৰুত্বপূৰ্ণ কিন্তু স্নান কৰাৰো সঠিক সময় থাকে দিনৰ কোনটো সময়ত আপুনি স্নান কৰিলে স্বাস্থ্যৰ বাবে ভাল সেইটো নিৰ্ভৰ কৰে আপুনি কোনটো সময়ত স্নান কৰে স্নান কৰোঁতে আপুনি কিছুমান নিয়ম মানি চলিব লাগে সেই সময়ত আপুনি স্নান কৰিলে আপোনাৰ স্বাস্থ্যৰ বাবে অত্যন্ত ভাল আপোনাৰ স্বাস্থ্য সদায় ভালে থাকিব আপুনি স্নান কৰাৰ সময়ত এনে ভুল কৰে নেকি কোন সময়ত স্নান কৰিব লাগে এইটো জানিলে আপুনিও আচৰিত হ'ব ৰাতিপুৱাৰ তুলনাত সন্ধিয়া স্নান কৰাটো স্বাস্থ্যৰ বাবে অধিক উপকাৰী আচলতে ৰাতি স্নান কৰাটো ছালৰ বাবে যথেষ্ট উপকাৰী এতিয়া জানো আহক কোন সময়ত স্নান কৰাটো উচিত বন্ধুসকল আয়ুস্বেদৰ অনুসৰি স্নান কৰাটো বহুতো নিয়ম আছে যদি ব্যক্তিয়ে কোৱাৰ লগে লগে স্নান কৰে তেন্তে এইটো এটা ভাল অভ্যাস আয়ুস্বেদৰ মতে কোৱাৰ পৰা কিছু সময়ৰ বাবে এক বা দুই ঘণ্টালৈ স্নান কৰিব নালাগে ইয়াৰ উপৰিও দিনত বহুবাৰ স্নান কৰিব লাগে কিন্তু বহুলোকে গৰম লাগিলেই স্নান কৰিব যায় কিন্তু এইটো একেবাৰে উচিত নহয় এজন ব্যক্তিয়ে দিনত দুবাৰকৈ অধিক স্নান কৰিব নালাগে সেয়েহে কোৱা হয় দিনত এবাৰ বা দুবাৰ স্নান কৰিব লাগে বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ